মই পৰিছে লেখিকা শিখা শর্মা লেখিকা শিখা শর্মাই ফেসবুকৰ জৰিয়তে এক মন্তব্য কৰিছিল জুনালী নাথ সন্দৰ্ভত মন্তব্য কৰিছিল শিখা শর্মাই আৰু তাৰ পিছতে এটা বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে শিখা শর্মা শিখা শর্মাক লৈ এটা ফেসবুকত বিভিন্নজনে বিভিন্ন মন্তব্য কৰিছে কৈছে যে শিখা শর্মাই জুনালী নাথ সন্দৰ্ভত কটু মন্তব্য কৰিছিল আৰু যাৰ বাবে শিখা শর্মাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব লাগে লৈছো হবিস্তাৰ এই খবৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো জুনালী নাথক অপমান কৰি বিপদত শিখা শর্মা লেখিকা শিখা শর্মা এবাৰ বিপদত পৰিছে জুনালী নাথক অপমান কৰাৰ বাবে শিখা শর্মাই ফেসবুক পোষ্টযোগে কৰিছিল অশালীন মন্তব্য আৰু তাৰ পিছতে এতিয়া একাংশ গৰজি উঠিছে শিখা শর্মাৰ বিৰুদ্ধে জুনালী নাথৰ মৃত্যুৰ পাছতে বিভিন্ন কটু মন্তব্যৰে ফেসবুক পোষ্ট দিছিল শিখা শর্মাই শিখা শর্মাৰ এনে পোষ্টক তীব্র গৰিহণা অসম মহিলা আয়োগৰ অসম মহিলা আয়োগে গৰিহণা প্ৰদান কৰিছে শিখা শর্মাক এগৰাকী মহিলাক এনে ধৰণৰ মন্তব্য কৰাটো অত্যন্ত অপমানজনক বুলি মন্তব্য কৰিছে অসম মহিলা আয়োগে কৈছে এগৰাকী মহিলাৰ দ্বাৰা এনে মন্তব্য আশা কৰা নাযায় ডিজিপিলৈ পত্ৰ লিখি শীঘ্ৰে কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে আয়োগে তিনিদিনৰ ভিতৰত তদন্ত কৰি প্ৰতিবেদন দাখিলৰ নিৰ্দেশো প্ৰদান কৰিছে আমি আপোনালোকক জনাই আছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এইবাৰ বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে লেখিকা শিখা শর্মা লেখিকা শিখা শর্মাই শেহতীয়াভাৱে জুনালী নাথ সন্দৰ্ভত এক মন্তব্য কৰিছিল ফেসবুকৰ জৰিয়তে জুনালী নাথ সন্দৰ্ভত মন্তব্য কৰিছিল শিখা শর্মাই আৰু তাৰ পিছতে এতিয়া বিপদত পৰিছে শিখা শর্মা জুনালী নাথক সামাজিক মাধ্যমত অপমান কৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে শিখা শর্মাৰ বিৰুদ্ধে আৰু তাৰ পিছতে শিখা শর্মাৰ বিৰুদ্ধে এতিয়া একচন ল'ব লাগে বুলি অসম মহিলা আয়োগে ডিজিপিলৈ পত্ৰ লিখিছে ডিজিপিলৈ পত্ৰ লিখি শীঘ্ৰে কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে আয়োগে তিনিদিনৰ ভিতৰত তদন্ত কৰি প্ৰতিবেদন দাখিলৰ নিৰ্দেশ প্ৰদান কৰিছে শেহতীয়াভাৱে সামাজিক মাধ্যমত যথেষ্ট সক্ৰিয় হৈ আছে শিখা শর্মা আৰু শিখা শর্মাই সমাজৰ বিভিন্ন দিশসমূহক বিভিন্ন সময়ত বিভিন্ন ধৰণে আলোচনা কৰা দেখায় আৰু সেইটো সময়তে জুনালী নাথ সন্দৰ্ভতো তেওঁ মন্তব্য কৰিছিল কিন্তু জুনালী নাথৰ মৃত্যুৰ পাছত বিভিন্ন কটু মন্তব্য কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপিত হৈছিল শিখা শর্মাৰ বিৰুদ্ধে আৰু শিখা শর্মাৰ এনে পোষ্টক তীব্ৰ গৰিহণা প্ৰদান কৰা হৈছে আৰু তাৰ পিছত এটা গুৰুতৰ অভিযোগ উত্থাপিত হৈছে শিখা শর্মাৰ বিৰুদ্ধে এগৰাকী মহিলাক এনে অশালীন মন্তব্য কৰিব নালাগিছিল বুলি অসম মহিলা আয়োগে মন্তব্য কৰিছে ডিজিপিলৈ পত্ৰ লিখিছে আৰু তিনিদিনৰ ভিতৰত তদন্ত কৰি প্ৰতিবেদন দাখিলৰ নিৰ্দেশ প্ৰদান কৰিছে আমি পুনৰ জনাইছোঁ এইবাৰ বিপদত পৰিছে লেখিকা শিখা শর্মা জুনালী নাথক অপমান কৰি বিপদত পৰিছে লেখিকা শিখা শর্মা শিখা শর্মাই ফেচবুক পোষ্টযোগে কৰিছিল অশালীন মন্তব্য গুৰুতৰ অভিযোগ উত্থাপিত হৈছিল শিখা শর্মাৰ বিৰুদ্ধে জুনালী নাথৰ মৃত্যুৰ পাছতে বিভিন্ন কটু মন্তব্যৰে ফেচবুক পোষ্ট দিছিল শিখা শর্মাই শিখা শর্মাৰ এনে পোষ্টক লৈ তীব্ৰ গৰিহণা অসম মহিলা আয়োগৰ আৰু অসম মহিলা আয়োগে এগৰাকী মহিলাৰ দ্বাৰা এনে পোষ্ট আশা নকৰোঁ বুলি এক প্ৰকাৰে মন্তব্য কৰিছে আৰু এয়া অপমানজনক বুলি মন্তব্য কৰিছে ডিজিপিলৈ পত্ৰ লিখি শীঘ্ৰে কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে আয়োগে তিনিদিনৰ ভিতৰত তদন্ত কৰি প্ৰতিবেদন দাখিলৰ নিৰ্দেশ প্ৰদান কৰা হৈছে জনাই আছো জুনালী নাথৰ মৃত্যুৰ পিছতে ছ'চিয়েল মিডিয়াত এটা পোষ্ট লিখিছিল শিখা শর্মাই লেখিকা শিখা শর্মাই জুনালী নাথক অপমান কৰি বিপদত পৰা বুলি একাংশই মন্তব্য কৰিছে জুনালী নাথ সন্দৰ্ভত অপমানসূচক মন্তব্য কৰি এতিয়া বিপদত পৰিছে শিখা শর্মা শিখা শর্মাই ফেচবুক পোষ্টযোগে জুনালী নাথক অশালীন মন্তব্য কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে জুনালী নাথৰ মৃত্যুৰ পাছতে বিভিন্ন কটু মন্তব্যৰে ফেচবুক পোষ্ট দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে শিখা শর্মাৰ বিৰুদ্ধে শিখা শর্মাৰ এনে পোষ্টক তীব্ৰ গৰিহণা অসম মহিলা আয়োগৰ এগৰাকী মহিলাক এনেধৰণৰ মন্তব্য কৰাটো অত্যন্ত অপমানজনক বুলি কোৱা হৈছে ডিজিপিলৈ পত্ৰ লিখি শীঘ্ৰে কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে আয়োগে আমি আপোনালোকক সেই পত্ৰখন দেখুৱাইছোঁ এয়া আপোনালোকক দেখুৱাইছোঁ পত্ৰখন এফালে আমি আপোনালোকক শিখা শর্মাৰ ফটো দেখুৱাইছোঁ আৰু আনফালে সেই পত্ৰখন দেখুৱাইছোঁ যিখন পত্ৰ অসম মহিলা আয়োগে ডিজিপিলৈ প্ৰেৰণ কৰিছে ডিজিপিলৈ এই পত্ৰ লিখি শীঘ্ৰে কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে আয়োগৰ ফালৰ পৰা তিনিদিনৰ ভিতৰত তদন্ত কৰি প্ৰতিবেদন দাখিলৰ নিৰ্দেশ প্ৰদান কৰা হৈছে অৱশ্যে সামাজিক মাধ্যমতো দেখিবলৈ পোৱা গৈছে এই বিষয়টো তীব্ৰ চৰ্চা লাভ কৰিছে বিভিন্নজনে শিখা শর্মাৰ বিৰুদ্ধে বিভিন্ন মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে তিনিদিনৰ ভিতৰত একচন ল'ব লাগে বুলি ভিন্নজনে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে কিন্তু সময়ত লক্ষণীয় হ'ব এই পোষ্টটো এই আহ্বান এই পত্ৰই কি ৰূপ ধাৰণ কৰে আমি আপোনালোকক জনাই আছোঁ জুনালী নাথক অপমান কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে শিখা শর্মাৰ বিৰুদ্ধে লেখিকা শিখা শর্মাৰ ফেচবুক পোষ্টে এতিয়া ৰাজ্যজুৰি চৰ্চা লাভ কৰিছে জুনালী নাথৰ মৃত্যুৰ পাছতে বিভিন্ন কটু মন্তব্য কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে লেখিকা শিখা শর্মাৰ বিৰুদ্ধে শিখা শর্মাৰ এনে পোষ্টক তীব্ৰ গৰিহণা অসম মহিলা আয়োগৰ এগৰাকী মহিলাক এনেধৰণৰ মন্তব্য কৰাটো অত্যন্ত অপমানজনক বুলি মন্তব্য কৰা হৈছে ডিজিপিলৈ এখন পত্ৰ লিখা হৈছে আৰু শীঘ্ৰে কঠোৰ ব্যৱস্থা লোৱাৰ আহ্বান জনোৱা হৈছে আয়োগৰ দ্বাৰা তিনিদিনৰ ভিতৰত তদন্ত কৰি প্ৰতিবেদন দাখিলৰ নিৰ্দেশ প্ৰদান কৰা হৈছে